আজি মই 4বিধ শাকৰ গুটি ছটিয়াম। লাই, লফা, পালেং আৰু চুখা। প্ৰথমতে আপোনালোকক গুটিখিনি দেখুৱাই লওঁ। তাৰপিছত আমি শাকতলিত গৈ ছটিয়ামগৈ। এইবোৰ মোৰ শাকৰ গুটি। এয়া লাই, লফা, পালেং আৰু চুখা। মই এটা এটাকৈ দেখুৱাই যাম। এয়া হৈ গ'ল লাই শাকৰ গুটি। এয়া লফা শাকৰ গুটি, লফা। পালেং শাক চবেই দেখিছেই, পালেঙৰ গুটি। এয়া পালেং আৰু এয়া চুখা। চুখাবোৰ প্ৰায় ফুলহে, গুটি নিচিনা নহয়, ফুলতে সোমাই থাকে গুটি। তেনেকৈ ছটিয়াই দিয়া হয়, ফুলবিলাক ছটিয়াই দিলেই তাতে পুলি ওলাই যায়। এতিয়া মই বাৰীলৈ গৈ গোটেইবোৰ ছটিয়াম। চুখা গুটিবোৰ ছটিয়াবলৈ এনেকৈ লাখুটিয়ে লো কৰি লৈছোঁ। ইয়াৰ ওপৰত এতিয়া মই কেঁচুসাৰ ছটিয়াই দিম। এতিয়া ভালকৈ পানী দি ল'ম। পানী দি হৈ গ'ল। ইয়াৰ পিছত এটাই কাম আছে, সেই কামটো কৰি দিলে সোনকালে পুলিবিলাক ওলাব চব। আৰু সেই কামটো হ'ল এনেকুৱা পাল এখন লৈ ঢাকি থ'ব লাগিব। এতিয়া যেতিয়ালৈকে শাকবিলাক গজালি নেমাৰে তেতিয়ালৈকে ঢাকি থ'ব লাগিব। পাল বা বস্তা বা কলপাতে ঢাকি দিব লাগিব শাকতলিখন, তেতিয়া বহুত সোনকালে ওলাব। তেতিয়া পালখন দিলে বেনিফিট দুটা। প্ৰথম কথাটো, সোনকালেতো পুলি পোখাবিলাক মাৰিবই, গুটিবোৰ সোনকালে ফুটি ওলাব। আৰু তাৰ উপৰিও ডাঙৰ বৰষুণো যদি কিবা কাৰণত আহে তেতিয়া ভেটিটো বেয়া হৈ নাযায়। মই সদায় এনেকৈ শাকতলিত পোখাবোৰ যেতিয়ালৈকে নেমাৰে, অলপ সৰু সৰু পোখা ওলাব, দুপাত হ'ব আৰু তেতিয়াই এইখন আঁতৰাই দিম। সেইকেইদিনলৈকে থাকিব। তেতিয়া বৰষুণ দিলেও একো দিগদাৰ নহয়। আৰু আপোনাৰ সোনকালে ইয়াত যিটো হিউমিডিটিটো মেইনটেইন হ'ব। আৰু বৰষুণ দিলেও একো দিগদাৰ নহয়। হিউমিডিটিটো মেইনটেইন হোৱাৰ কাৰণে সোনকালে ইয়াত পোখাবোৰ মাৰিব। আৰু এয়া ফাইনেল ৰিজাল্ট চাওক। এইবোৰ লাই শাক চব ওলালে। এইবোৰ লাই শাক আৰু এইবোৰ লফা শাক। তাৰপিছত দেখুৱাম এইবোৰ পালেং। আৰু ইয়াত চুখা শাক আছে। চুখা শাকটো অলপ লেটকৈ গজিছে, হ'লেও গজিছে, কিন্তু ইয়াৰ গজাটো কম গজিছে। গুটিবোৰে বেয়া নেকি নাজানো, আৰু বহুত কম গজিছে। এই ভিডিঅ'টো ইমানতে সামৰোঁ। ধন্যবাদ।